70 জনৰো অধিক কৃতি ছাত্ৰ-ছাত্ৰীক সম্বৰ্ধনা জনোৱাত ব্যস্ত বটদ্ৰৱা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাক্তন বিধায়ক গৌতম বৰা। 2021ত বিধানসভাৰ নিৰ্বাচন, সমষ্টিৰ বহুকেইটা অঞ্চলত দলীয় নেতাই যেন ভিৰ লগাইছে এনেদৰে। প্ৰথমে এই দৃশ্যলৈ মন কৰক, এয়া যেন নিৰ্বাচনীৰ প্ৰচাৰ। এইবাৰ বিলাসী বাহনত নহয়, মটৰ চাইকেলেৰে সমষ্টিবাসীৰ ঘৰে ঘৰে গ'ল প্ৰাক্তন বিধায়ক গৌতম বৰাদেৱ। কৰোনা ভাইৰাছৰ সজাগতাৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক দূৰত্ব বজাই দলে বলে সমষ্টিবাসীৰ কাষত। সঁচা অৰ্থত মটৰ চাইকেলত উঠা কাৰণ অন্য এটাহে, মেট্ৰিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা কৃতি ছাত্ৰ ছাত্ৰীক লগ কৰাহে উদ্দেশ্য। অঞ্চলৰ বহুকেইটা স্থানত চাৰিচকীয়া বাহন চলাচল কৰিব নোৱাৰাত দেশৰ ভৱিষ্যত শিক্ষাৰ্থীসকলক সম্বৰ্ধনা জনাবলৈহে ঘৰে ঘৰে গৈছে প্ৰাক্তন বিধায়ক গৌতম বৰাদেৱ। আজি 4-5 দিন ধৰি সমষ্টিৰ অন্তৰ্গত বহুকেইটা অঞ্চলত গৈ 70 জনৰো অধিক কৃতি ছাত্ৰ ছাত্ৰীক এখন গামোচা আৰু এটা কলমেৰে সম্বৰ্ধনা জনালে বিধায়কগৰাকীয়ে। শিক্ষাৰ্থীসকলক সম্বৰ্ধনা জনোৱা লগতে মনৰ কথা বুজ লৈ দি গল এটাৰ পাছত আনটোকৈ বহু দিহা পৰামৰ্শ। বিধায়কগৰাকীক কাষতে পাই ছাত্ৰ ছাত্ৰীসকলৰ লগতে অভিভাৱকসকলেও আনন্দত উৎফুল্লিত হৈ বিধায়কগৰাকীৰ সন্মুখতে প্ৰশংসা কৰি মনৰ কথা প্ৰকাশ কৰিলে ছাত্ৰ ছাত্ৰীসকলে। মুঠৰ ওপৰত গৌতম বৰাদেৱৰ উপস্থিতিয়ে যেন শিক্ষাৰ্থীসকলৰ সাহস আৰু এটা নতুন উদ্যমেৰে আগবাঢ়ি যোৱাত সহায় কৰিছে বহুগুণে। ধিঙৰ পৰা ইছামুদ্দিন আহমেদৰ ৰিপৰ্ট, আৱাৰ্লি টাইমছ। পটদ্ৰৱা সমষ্টিৰ প্ৰাক্তন বিধায়ক গৌতম বৰা ছাৰ, মাননীয় গৌতম বৰা ছাৰক মই ধন্যবাদ জনাইছোঁ। মই আজি খুবেই আনন্দিত তেখেত আমাৰ ঘৰলৈ আহিছে আৰু মই মোক সম্বৰ্ধনা জনোৱাৰ কাৰণে মই তেওঁক ধন্যবাদ জনাইছোঁ আৰু সকলোৱে যাতে মোৰ কাৰণে দোৱা কৰে যাতে মই পৰৱৰ্তী হাই ছেকেণ্ডেৰীত যাতে মই ভাল ৰিজাল্ট এটা কৰিব পাৰোঁ তাৰ কাৰণে। মোহাম্মদ আছিকুল আহমেদ, দেউতা আবুল কাছিম, আমলখী গাঁও। মই হাবি বৰংগাবাৰী হাই স্কুলৰ পৰা এইবাৰ মেট্ৰিক পাছ কৰিছোঁ। মই 440 নম্বৰ লৈ মেট্ৰিক পাছ কৰিছোঁ। মই মেট্ৰিক পাছ কৰাৰ পিছত ৰিজাল্টৰ দিনা যিখিনি আনন্দিত হোৱা নাছিলোঁ, আজি মই ছাৰৰ দেখাত মই তেনে তাতকৈ বেছি আনন্দিত হৈছোঁ, কিয়নো ইয়াৰ আগতে কোনোৱে মোৰ খবৰ চবৰ লোৱা নাই। গতিকে মই যিমান আনন্দিত আগতে হোৱা নাছিলোঁ তাতকৈ বেছি আনন্দ আজি লাগি আছে, মই নিজে অনুভৱ কৰিছোঁ। সেয়েহে মই ছাৰৰ ভৱিষ্যত মংগল কামনা কৰি মোৰ এইখিনি সমষ্টিতে প্ৰত্যেকটো পঞ্চায়ততে মই যিখিনি মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পাইছে সকলো ল'ৰা ছোৱালী শিক্ষাৰ্থী ঘৰলৈ গৈছোঁ, তেওঁলোকক উৎসাহ যোগাবৰ কাৰণে তেওঁলোকৰ ওচৰত গৈছোঁ, সকলোকে উৎসাহ যোগাইছোঁ যে আগত দিনত যিটো তেওঁলোকৰ তেওঁ মেট্ৰিক পাছ কৰিছে, ইয়াৰ পিছতে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা যাতে ভালকৈ কৰিব পাৰে, ৰিজাল্ট ভালকৈ ক'ব পাৰে, সেইটো কাৰণে তেওঁলোকক উৎসাহ যোগাইছোঁ। আৰু আজি ইয়াতো আহিছোঁ আমলখি পঞ্চায়তত মটৰচাইকেলত উঠিছোঁ এইকাৰণে যে মই গাঁৱৰ গোটেইখিনি জেগা চাই যাব পাৰিম, 1 নম্বৰ কথা। 2 নম্বৰ কথা, ৰাস্তা ঘাটৰ বাৰিষা আমাৰ এতিয়া গাঁৱত, এইটো চব গাঁৱতেই হয়, অলপ বোকা পানী আছে, গতিকে আমি মটৰচাইকেলতে মই আহিছোঁ। অভ্যাস মোৰ আছে, মটৰচাইকেল নিজে চলাওঁ, গতিকে মই সেইটো কাৰণে হেৰি কৰা নাই। মই ভাবিছোঁ যে যিখিনি শিক্ষাৰ্থীয়ে এইবাৰ মেট্ৰিকত ভাল ৰিজাল্ট কৰিলে, তেওঁলোকে যাতে আগতে দিনত গৈ হায়াৰ ছেকেণ্ডেৰীটো ভাল ৰিজাল্ট কৰি আমাক আকৌ তেওঁলোকক ওচৰত আহিবলৈ সুবিধা জনায়, তাৰ কাৰণে তেওঁলোকক উৎসাহ যোগাবলৈ আহিছে। কিমানজন ল'ৰা ছোৱালীক দিছে আজি? আজি মই পাগশালিত দিলোঁ প্ৰায় 18 জনক, আৰু ইয়াত এতিয়ালৈকে 4 জন হ'ল নেকি? হয়, 4 জন হ'ল, আৰু আগত আছে, এতিয়া আমি আকৌ যাম তালৈ। সেইখিনি